ভাৰতবৰ্ষৰ মানুহৰ মুডটো বিজেপিয়ে দেখিছে তেওঁলোকে পুনৰ ধৰ্মীয় মেৰুকৰণ কৰিবৰ কাৰণে কাখনৰ কথা পুনৰ আৰম্ভ কৰিছে প্ৰসংগ আপোনালোকে সকলোৱে জানে যে কাৰ বিৰোধিতা অসমৰ মানুহে যুক্তিৰে কৈছিল গণ সংগ্ৰামৰ যোগেদি পাঁচগৰাকী মানুহ শ্বহীদ হ'ল বহু মানুহ গুলিবিদ্ধ হ'ল মানে বহু মানুহ অত্যাচাৰিত হ'ল পুলিচ মিলিটেৰীৰ আৰু মানুহে সকলোৱে ঐক্যবদ্ধভাৱে এটাই কৈছিলে যে এইটো অসমৰ প্ৰতি অন্যায় অসমৰ মানুহে বিদেশী বোজা এসত্তৰ চনলৈকে লৈছে আৰু ল'ব নোৱাৰে বিদেশী হিন্দু মুছলমানৰ নামত ভাগ বতৰা হ'ব নোৱাৰে এসত্তৰ চনৰ পঁচিছ মাহৰ পিছত বিদেশী যাব লাগিব ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিদেশী প্ৰয়োজন তেওঁলোকৰ যদি মৰম দৰদ আছে বিদেশীৰ প্ৰতি তেওঁলোকে লগ আপত্তি নাই প্ৰধানমন্ত্ৰীৰ ৰাজ্য গুজৰাটে যদি প্ৰয়োজন তেওঁলোকে ভাবে যে হিন্দু বিদেশীক তেওঁলোকে সংস্থাপন দিব লৈ যাওক এশ একাৱন্ন পৰা এসত্তৰত অসমত থকা যিসকল আছে তেওঁলোককো লৈ যাওক আমি আপত্তি কৰিব খোজা নাই কিন্তু এতিয়া তেওঁলোকে যিহেতু চৌব্বিছৰ নিৰ্বাচন সমাগত এতিয়া তেওঁলোকে পুনৰ ৰুল ফ্ৰেম কৰিম কাৰ্যকৰী কৰিম বুলি কৈ তেওঁলোকে ভয় খুৱাইছে পুনৰ পলাৰাইজেশ্যন কৰিছে এনেকুৱা ধৰণৰ যিমানবোৰ গুৰুত্বপূৰ্ণ বিষয় আছে সকলোতে তেওঁলোকে মেৰু কৰম মানে তেওঁলোকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক তেওঁলোকে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে তাৰ লগে লগে তেওঁলোকে এই কাণ মানে নাগৰিকত্ব সংশোধনী আইনখনক তেওঁলোকে এটা ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে তাৰ লগে লগে আপোনালোকে জানে যে সমষ্টি পুনৰ নিৰ্ধাৰণ ডিলিমিটেশ্যন গোটেই প্ৰক্ৰিয়াটোক তেওঁলোকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে তাৰমানে প্ৰতিটো মৌলিক জাতীয় যিবোৰ বিষয় আছে এইবোৰ বিষয়ক তেওঁলোকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি তেওঁলোকে ভোট ল'ব খোজে মুনাফা ল'ব খোজে ৰাজনৈতিক গতিকে এইবাৰো সেইকাৰণে তেওঁলোকে বলপূৰ্বকভাৱে তেওঁলোকে জাপি দিম বুলি কৈছে আমি অসমৰ মানুহে কা মনা নাছিল মনা নাই ভৱিষ্যতেও নেমানে জোৰ কৰি জাপি দিব পাৰে কিন্তু অসমৰ জনগণে ইয়াৰ বিৰোধিতা কৰিব তেওঁলোকৰ সংখ্যা আছে কাৰণে তেওঁলোকে অহংকাৰী হৈ জাপি দিছে কিন্তু অসমৰ জনগণে স্পষ্টভাৱে কৈছে যে কোনো কাৰণতে কেতিয়াও এনেকুৱা অন্যায় গ্ৰহণ নকৰে কা কোনো কাৰণতে মানি লোৱা নহ'ব স্পষ্ট কথা ভাৰতবৰ্ষৰ মানুহৰ মুঠটো বিজেপিয়ে দেখিছে তেওঁলোকে পুনৰ ধৰ্মীয় মেৰুকৰণ কৰিবৰ কাৰণে কাখনৰ কথা পুনৰ আৰম্ভ কৰিছে প্ৰসংগ আপোনালোকে সকলোৱে জানে যে কাৰ বিৰোধিতা অসমৰ মানুহে যুক্তিৰে কৈছিল গণ সংগ্ৰামৰ যোগেদি পাঁচগৰাকী মানুহ শ্বহীদ হ'ল বহু মানুহ গুলীবিদ্ধ হ'ল মানে বহু মানুহ অত্যাচাৰিত হ'ল পুলিচ মিলিটেৰীৰ আৰু মানুহে সকলোৱে ঐক্যবদ্ধভাৱে এটাই কৈছিলে যে এইটো অসমৰ প্ৰতি অন্যায় অসমৰ মানুহে বিদেশী বোজা এসত্তৰ চনলৈকে লৈছে আৰু ল'ব নোৱাৰে বিদেশী হিন্দু মুছলমানৰ নামত ভাগ বতৰা হ'ব নোৱাৰে এসত্তৰ চনৰ পঁচিছ মাহৰ পিছত বিদেশী যাব লাগিব ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিদেশী প্ৰয়োজন তেওঁলোকৰ যদি মৰম দৰদ আছে বিদেশীৰ প্ৰতি তেওঁলোকে লওক আপত্তি নাই প্ৰধানমন্ত্ৰীৰ ৰাজ্য গুজৰাটে যদি প্ৰয়োজন তেওঁলোকে ভাবে যে হিন্দু বিদেশীক তেওঁলোকে সংস্থাপন দিব লৈ যাওক এশ একাৱন্ন পৰা এসত্তৰত অসমত থকা যিসকল আছে তেওঁলোককো লৈ যাওক আমি আপত্তি কৰিব খোজা নাই কিন্তু এতিয়া তেওঁলোকে যিহেতু চৌব্বিছৰ নিৰ্বাচন সমাগত এতিয়া তেওঁলোকে পুনৰ ৰুল ফ্ৰেম কৰিম কাৰ্যকৰী কৰিম বুলি কৈ তেওঁলোকে ভয় খুৱাইছে পুনৰ পলাৰাইজেশ্যন কৰিছে এনেকুৱা ধৰণৰ যিমানবোৰ গুৰুত্বপূৰ্ণ বিষয় আছে সকলোতে তেওঁলোকে মেৰুকৰণ মানে তেওঁলোকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক তেওঁলোকে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে তাৰ লগে লগে তেওঁলোকে এই কাণ মানে নাগৰিকত্ব সংশোধনী আইনখনক তেওঁলোকে এটা ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে তাৰ লগে লগে আপোনালোকে জানে যে সমষ্টি পুনৰ নিৰ্ধাৰণ ডিলিমিটেশ্যন গোটেই প্ৰক্ৰিয়াটোক তেওঁলোকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে তাৰমানে প্ৰতিটো মৌলিক জাতীয় যিবোৰ বিষয় আছে এইবোৰ বিষয়ক তেওঁলোকে ৰাজনৈতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি তেওঁলোকে ভোট ল'ব খোজে মুনাফা ল'ব খোজে ৰাজনৈতিক গতিকে এইবাৰো সেইকাৰণে তেওঁলোকে বলপূৰ্বকভাৱে তেওঁলোকে জাপি দিম বুলি কৈছে আমি অসমৰ মানুহে কা মনা নাছিল মনা নাই ভৱিষ্যতেও নেমানে জোৰ কৰি জাপি দিব পাৰে কিন্তু অসমৰ জনগণে ইয়াৰ বিৰোধিতা কৰিব তেওঁলোকৰ সংখ্যা আছে কাৰণে তেওঁলোকে অহংকাৰী হৈ জাপি দিছে কিন্তু অসমৰ জনগণে স্পষ্টভাৱে কৈছে যে কোনো কাৰণতে কেতিয়াও এনেকুৱা অন্যায় গ্ৰহণ নকৰে কা কোনো কাৰণতে মানি লোৱা নহ'ব স্পষ্ট কথা